PM Kisan Aasani le dibulo loisu down update ji hokol manohor nam PM Kisan Aasani antarbhukto hoi ase ei hokol manohok sarkare oha 15 November tarikhe pradan koribo PM Kisan Aasani 15 number kisti 2000 taka to apnalokor nam jodi PM Kisan Aasani notun listot antarbhukto hoi ase tente onugroh kori video ti skip nokori prothom pra hek loi sai thakibo kiono etia bisaile apnaloke nijo nijor mobile dis sai lobo paribo je apnaloke PM Kisan Aasanir 15 number kisti dhon puar joggo hoy na hoy bohu manuhe kintu PM Kisan Aasanir 15 number kisti toka napabo kebol matro etu karon to ki karonot napabo janibole onugroh kori video ti skip nokori prothom pra heklai sabor mor channelot notun hole please channel to subscribe kori mor logot thaibar video ti share kori apnalokor bondhu borgo ko suar karone hujuk pradan kori to blog video to arambho kori ei bikhoyot ami bistarito janilo তো ইয়ার কারণে মই পিএম কিষাণৰ স্টেটাস ওপেন কৰি ৰাখিছো ইয়াতে আপোনালোকক কেইখনমান গুৰুত্বপূৰ্ণ আপডেট জনাই দিম অনুগ্ৰহ কৰি ভিডিওটো স্কিপ নকৰি চাই থাকিব লগতে আপোনালোকেও নিজৰ নিজৰ মোবাইল দি পিএম কিষাণৰ স্টেটাস কেনেকৈ চাব এইটো ভিডিওৰ মাজতে আপোনালোকক শিকাই দিম অনুগ্ৰহ কৰি ভিডিওটো চাই থাকক তো স্টেটাস ওপেন কৰি ইয়াতে আপোনালোকে এটা অপচন চাও পৰিব এলিজিবিলিটি স্টেটাস বুলি এলিজিবিলিটি স্টেটাস যে লিখা আছে তাৰ তলত কেইটামান অপচন আপোনালোকে গুৰুত্ব সহকাৰে সাবলাইব প্রথমে সাও পৰিব লেন্স শেডিং অপচন যদি ইয়েস আছে তেনতে কোনো সমস্যা নাই আপোনালোকৰ বেংক একাউণ্টত সোমাই যাব পিএম কিষাণ আসনৰ 15 নম্বৰ কিস্তি ধন আৰু যদি নো লিখা আছে তেনতে অতি সোনকালে আপোনালোকে পিএম কিষাণৰ লেন্স শেডিং কৰিব লাগিব তাৰ পিছত ৰাই সাইডে লিখা সাও পৰিব ই কেওয়াইসি স্টেটাস তো জি হকল মানুহে পিএম কিষাণৰ ই কেওয়াইসি কৰিছে হেই হকল মানুহৰ ই কেওয়াইসি স্টেটাসৰ ঠাইত ইয়েস বুলি লিখা থাকিব আৰু জি হকল মানুহে এতিয়া লৈকে ই কেওয়াইসি কৰা নাই হেই হকল মানুহৰ ই কেওয়াইসি স্টেটাসত নো বুলি লিখা থাকিব আপোনালোকৰ যদি নো আহে তেনতে অতি সোনকালে ই কেওয়াইসি কৰিব লাগিব তাৰ পিছত আৰু এটা অপচন হ'ব আধাৰ বেংক একাউণ্ট শেডিং স্টেটাস তো এইটো অপচন যদি ইয়েস আছে তেনতে ভাল কথা আৰু যদি নাই তেনতে অতি সোনকালে আপোনালোকে বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক কৰিব লাগিব নহলে আপোনালোকে পিএম কিষাণ আসনৰ 15 নম্বৰ কিস্তি 2000 টকা আপোনালোকৰ বেংক একাউণ্টত নহুমাব তো আপোনালোকে নিজৰ নিজৰ পিএম কিষাণৰ স্টেটাসটো উলিয়াই ইয়াতে চাব যে আপোনালোকৰ গোটেইকেইটা অপচনত ইয়েস আছে নে নো আছে যদি কোনো এটা অপচনত নো আছে সেই ক্ষেত্ৰত আপোনালোকে সেই অপচনটো ইয়েস কৰাৰ কাৰণে সেই কামটো কৰিব লাগিব অন্যথা আপোনালোকে কিন্তু পিএম কিষাণ আসনৰ 15 নম্বৰ কিস্তি ধন নাপাব তো আপোনালোকে এনেকৈ কৈ চেক কৰি চাব তেতিয়া আপোনালোকক দেখুৱাইছো পিএম কিষাণৰ অফিচিয়েল ৱেবছাইটটো নিজৰ নিজৰ মোবাইলত কেনেকৈ ওপেন কৰিব ইয়াৰ কাৰণে আপোনালোকে মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰি সার্চ বাৰত লিখিব পিএম কিষাণ লিখি সার্চ কৰি দিলে এনেকৈ ইন্টাৰফেচ আহিব অকমান তলত লিখা চাও পৰিব পিএম কিষাণ পিএম কিষাণ যে লিখা আছে ইয়াতে ক্লিক কৰি দিলে অফিচিয়েল ৱেবছাইটটো আপোনালোকৰ মোবাইলত এনেকুৱা কৈ ওপেন হ'ব ওপেন হোৱাৰ পিছত অকমান স্ক্রল ডাউন কৰি তলত আহিব লাগিব অকমান স্ক্রল ডাউন কৰি তলত আহিলে ইয়াতে লিখা চাও পৰিব নো ইয়োৰ স্টেটাস তো নো ইয়োৰ স্টেটাস যে লিখা আছে এইটো অপচনত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সমুখত এনেকুৱা ইন্টাৰফেচ আহিব অহাৰ পিছত তলত লিখা চাও পৰিব এন্টাৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ ইয়াতে আপোনালোকে পিএম কিষাণৰ ৰেজিষ্ট্ৰেচন নাম্বাৰটো বহাই দিব লাগিব আপোনালোকৰ হাতত যদি পিএম কিষাণৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ নাথাকে সেই ক্ষেত্ৰত পঞ্চায়তৰ পৰা কালেক্ট কৰিব তাৰ পিছত আপোনালোকে ৰাইট সাইডে চাও পৰিব কেপচা কেপচা কেইটা যে চাও পৰিছে ইয়াতে অকমান হোল্ড কৰি আপোনালোকে টিপি ধৰি ৰাখিব ৰখাৰ পিছত এনেকৈ ইন্টাৰফেচ আহিলে প্ৰিভিউ ইমেজ যে লিখা আছে প্ৰিভিউ ইমেজ অপচনত ক্লিক কৰি দিলে আপোনালোকৰ সন্মুখত এনেকুৱাকৈ নতুন এটা কেপচা আহিব তো এই কেপচা কেইটা আপোনালোকে লিখি লব লিখি লোৱাৰ পিছত আপোনালোকে কেপচা কোড যে লিখা আছে এইটো ঘৰত বহাই গেট ডাটা অপচনত ক্লিক কৰি দিব লাগিব তো গেট ডাটা অপচনত যেতিয়াই ক্লিক কৰি দিব আপোনালোকৰ সন্মুখত কিন্তু পিএম কিষাণৰ স্টেটাসটো ওপেন হ'ব ওপেন হোৱাৰ পিছত মই জিকেটা অপচন দেখুৱালো এই অপচন কেইটা ভালদৰে চেক কৰি চাব অন্যথা কিন্তু পিএম কিষাণ আসনৰ 15 নম্বৰ কিস্তি ধন আপোনালোকৰ বেংক একাউণ্টত নহয়